নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক যিসকলে সৰিয়হৰ জোল খাই ভাল পায়, আজি তেওঁলোকৰ বাবে সৰিয়হত দিয়া পটলৰ ৰেচিপি এটা লৈ আহিছোঁ। প্ৰথমে মই এয়া সৰিয়হখিনি লৈছোঁ। এতিয়া পানী দি এইখিনি ভিজাই ৰাখিম। যেতিয়া সৰিয়হখিনি কোমল হৈ পৰিব তেতিয়া পিচি ল'ম। এতিয়া ৰাখি দিছোঁ আৰু এয়া এতিয়া পটলখিনি লৈ লৈছোঁ। এতিয়া আটাইখিনি পটলৰ বাকলি আঁতৰাই ল'ম। আটাইখিনি পটলৰ বাকলি আঁতৰাই মাজতে এইদৰে কাটি দিছোঁ। আটাইখিনি কাটি ল'লোঁ। এতিয়া আটাইখিনি ভালদৰে ধুই লৈছোঁ। আৰু অলপমান নিমখ দি ধুনীয়াকৈ সানি লৈছোঁ। এতিয়া পটলখিনি ফ্ৰাই কৰিবলৈ কেৰাহী এটাত মিঠাতেল দিছোঁ। তেলখিনি গৰম হোৱাত এটা এটাকৈ পটল দি এয়া ভালদৰে ফ্ৰাই কৰি লৈছোঁ। আটাইখিনি পটল ফ্ৰাই কৰি এতিয়া পানীত ভিজাই ৰখা সৰিয়হখিনি লৈ লৈছোঁ। সৰিয়হখিনি মই ভালদৰে ধুই মিক্সাৰ জাৰ এটাত ভৰাই দিছোঁ। আৰু লগতে দিছোঁ কেইফুটামান নহৰু, এডোখৰ আদা আৰু কেঁচা জলকীয়া। এতিয়া আটাইখিনি ভালদৰে পিচি ল'ম। এয়া চাওক ধুনীয়াকৈ হৈ গ'ল। এতিয়া পুনৰ কেৰাহীটোত এয়া দিছোঁ গোটা জিৰা,
মিহিকৈ কটা পিঁয়াজ, জলকীয়া, আটাইখিনি ভালদৰে ভাজি লৈ এতিয়া পিচি ৰখা সৰিয়হখিনি দি দিছোঁ। সৰিয়হৰ পেষ্টখিনি দি অলপ ভাজি ল'লোঁ। তাৰপিছত এতিয়া এয়া দিছোঁ হালধি গুড়ি, সোৱাদ অনুসৰি নিমখ আৰু অলপমান চেনি। এতিয়া ভালদৰে এবাৰ মিহলাই দিছোঁ। তাৰপাছত এয়া অলপমান পানী দিছোঁ। ধুনীয়াকৈ উতলিবলৈ লৈছে। এইখিনিতে ভাজি ৰখা পটলখিনি দি দিছোঁ। অলপ সময় হ'বলৈ দি এয়া গেছৰ ফ্লেম বন্ধ কৰি দিছোঁ আৰু গৰমে গৰমে চাৰ্ভ কৰিছোঁ। আপোনালোকেও এইদৰে পটল দি সৰিয়হৰ জোল বনাই খাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব।